गुड मॉर्निंग एवरी वन, माई नेम इज़ इब्राहिम अली, फैकल्टी ऑफ आर एन सेंट्रल अकेडमी डिजी स्कूल। टुडे आई एम डिस्कस यू एस एम ई सब्जेक्ट, क्लास सिक्स, लेसन नम्बर सेवेन। दिस इज ए पोएम, यू एट कवितार कवितार नाम से जन्मभूमि। यार लेखक से गणेश चंद्र गगै। इतना आम चाह गणेश चंद्र गगैदेव समपरिचय। गणेश चंद्र गगैदेव 1907 उत्तर लखीमपुर ढकुआखाना जन्म है। তেখেতে 1926 চনত প্ৰৱেশিকা পাছ কৰি গুৱাহাটীৰ কটন কলেজত পঢ়ে। তেখেতে প্ৰকাশিত কেইখনমান কবিতা পুথিৰ নাম হৈছে পাপৰি, স্বপ্নভংগ আৰু ৰূপজ্যোতি। তেখেতে কেইখনমান ভালেমান নাট ৰচনা কৰিছিল, তাৰ ভিতৰত কেইখনমান নাটৰ নাম হ'ল শুকুনৰ প্ৰতিশোধ, কাশ্মীৰী কুমাৰী, সীতাৰ বনবাস ইত্যাদি। 1938 চনত তেখেতে মৃত্যুবৰণ কৰে। এতিয়া আমি চাম জন্মভূমি কবিতাটোৰ মূল ভাব। আহকচোন আমি চাওঁ গণেশ চন্দ্ৰ গগৈদেৱে কবিতাটোৰ মূল ভাৱ কি লিখিছে। কবিয়ে তীৰ্থস্থানস্বৰূপ অসম দেশত জন্মগ্ৰহণ কৰাৰ বাবে ধন্য মানিছে। কবিয়ে তীৰ্থস্থানস্বৰূপ অসম দেশত জন্মগ্ৰহণ কৰাৰ বাবে ধন্য মানিছে, মানে নিজকে গৌৰৱ হিচাপে মানি লৈছে। মই এইখন নিজৰ অসমতে জন্মগ্ৰহণ কৰিছোঁ, ইয়াৰ কাৰণে মই নিজকে ধন্য বুলি মানিছোঁ। কবিৰ মতে স্বৰ্গ আৰু বেলেগ নাই। কবিৰ মতে, গণেশ চন্দ্ৰ গগৈদেৱৰ মতে স্বৰ্গ আৰু বেলেগ নাই। তেওঁ যিখন দেশতে জন্মগ্ৰহণ কৰিছে এইখন দেশতে ইয়াৰ কাৰণে স্বৰ্গ বুলি ধৰি লৈছে। তেওঁৰ জন্মভূমি স্বৰ্গ, মানে কবিয়ে যিখন দেশত জন্মগ্ৰহণ কৰিছে এইখনে তেওঁৰ কাৰণে স্বৰ্গ। কবিৰ মাতৃভূমি সুজলা সুফলা শস্য শ্যামলা সন ৰূপ চিকুণি দেশ নহ'ব পাৰে। কবিৰ মাতৃভূমি, কবিয়ে যিখন দেশত জন্মগ্ৰহণ কৰিছে সেইখন দেশ নিৰ্মল পানী, উত্তম ফলযুক্ত সেউজীয়া বৰণৰ শস্যৰ খেতি অথবা সন ৰূপ মণিমুগতাৰ দেশ নহ'ব পাৰে, তথাপি এইখন দেশই মোৰ আপোন বুলি মই মানি লৈছোঁ। কিন্তু এই মাতৃভূমি কাৰো লগত তুলনা নহয়। মানে কবিয়ে কৈছে যে, গণেশ চন্দ্ৰ গগৈদেৱে কৈছে যে, এই মাতৃভূমি আমাৰ অসমখন কোনো দেশৰ লগত তুলনা নহয়, আমাৰ অসম দেশখন আমাৰ শ্ৰেষ্ঠ দেশ। কবিৰ স্বৰ্গৰূপ নালাগে, কবিৰ মানে স্বৰ্গ সুখ মানে নালাগে বুলি কৈছে। স্বৰ্গ যিখিনি সুখ মানে আছে এইখিনি মানে কবিৰ নালাগে, এইখন পৃথিৱীতে থাকি কবি মানে সন্তুষ্ট হৈ আছে। এই মাতৃভূমিৰ ধূলি বালিতে জীৱন কটাই, মানে এইখন দেশতে সি ধূলি বালিত মানে সৰুকালৰ পৰা খেল ধেমালি কৰি, মানে ল'ৰা ছোৱালীবিলাকৰ লগত খেল ধেমালি কৰি জীৱন কটাইছিল আৰু এইখন দেশততে থাকিব বিচাৰে। পদজ্জ্বল এচলু খাই এই জন্মভূমিৰ বুকুতে কবিয়ে শান্তিৰে স্থিতি গাই শেষ নিশাক ত্যাগ কৰাৰ কামনা কৰিছে। পদজ্জ্বল মানে হৈছে হাতৰ তলত এবাৰ লোৱা পানীৰ পৰিমাণ, মানে হাতত অলপ পানী ল পানী লৈ মুখত দিলে এইটো পদজ্জ্বল বুলি কোৱা হয়। কবিয়ে মৃত্যুৰ আগত যাতে কোনো ব্যক্তিয়ে হাতত তালত এটোপাল পানী লৈ কবিৰ মুখত দিয়ে আৰু এইখিনি খাই যাতে গণেশ চন্দ্ৰ গগৈদেৱে এই লীলা সম্বৰণ কৰিব পাৰে, ইয়াৰ কাৰণে কবিয়ে কাকতি মিনতি কৰিছে। এইখিনি আছিল জন্মভূমি কবিতাটোৰ মূল ভাৱ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। যদি বুজি নোপোৱা, মোৰ ফোন নাম্বাৰ দি আছে, ফোন কৰিবা। নেক্সট ক্লাছত মই তোমালোকক এই কুৱেশ্যন এনচাৰ কেইটা মানে আলোচনা কৰি দিম। থেংক ইউ, হেভ এ নাইচ ডে'।